আজি বহুত দিনৰ মূৰত আপোনালোকৰ কাৰণে এটা খুব সুন্দৰ কুচাটো টেষ্টি আৰু ইউনিক ৰেচিপি লৈ আহিছোঁ। আজি বনাইছোঁ সজিনা আৰু মাছ। সজিনা আৰু মাছ খাই খুব ভাল লাগে, কেনেধৰণে বনাইছোঁ গোটেইখিনি আপোনালোক ডিটেইলছত দেখাবলৈ চেষ্টা কৰিছোঁ। এতিয়া সজিনাৰ বতৰ আহি গৈছে, ফাগুন মাহ, ফাগুন মাহত সজিনা খাব লাগে, কোমল কোমল সজিনা। এতিয়া বজাৰত সজিনা ওলাইছে, এতিয়া কেনেধৰণে বনাওঁ গোটেইখিনি আপোনালোক দেখাইছোঁ। প্ৰথমতে কুটি লৈছোঁ সজিনাখিনি, কোমল সজিনা, আঁহখিনি এৰুৱাই এৰুৱাই এইখিনি প্ৰথমতে ধুই লওঁ, অলপ চফাকৈ ধুই ল'ব লাগে। ধোৱাৰ পাছত কি হৈ গ'ল, এতিয়া সজিনাখিনি বইল কৰি ল'ব লাগিব। আজি মই বনাইছোঁ বলিয়লা মাছৰ লগত, বলিয়লা মাছৰ লগত খাবলৈ খুব টেষ্টি হয়। পিঁয়াজপাত, নহৰু, আদা গোটেইখিনি লৈ লৈছোঁ, বিলাহী, পিঁয়াজ কটা হৈ গ'ল, আলু আৰু সজিনাখিনি প্রথমতে বইল কৰি লওঁ। এতিয়া প্ৰেচাৰ কুকাৰত দিয়া হৈ গৈছে। এতিয়া অকণমান নিমখ দিম, নিমখখিনি সিজাওঁতে দিলে খাবলৈ সুস্বাদু হয়। নিমখ দিয়া হৈ গৈছে অলৰেডি। এতিয়া পানীখিনি দিওঁ, গৰম পানী লৈছোঁ, গৰম পানী দিলে খুব সোনকালে হৈ যায়, গৰম পানীয়ে মই ব্যৱহাৰ কৰিছোঁ। এতিয়া গৰম পানী দিয়া হৈ গৈছে, এতিয়া প্ৰেচাৰ কুকাৰ সাঁফৰখন মাৰি এতিয়া ইণ্ডাকশ্যনত দি দিওঁ, পটাপট দুটা চিটি মাৰিব আৰু হৈ যাব। এতিয়া ফাইনেলি প্ৰেচাৰ কুকাৰ দিয়া হৈ গৈছে। এতিয়া মই প্ৰথমতে বলিয়লা মাছকেইটা ভাজি লওঁ, তেল দি লৈছোঁ। মাছৰ সৈতে যেতিয়া সজিনা আপোনালোকে বনাব খাই খুব টেষ্টি লাগে। এতিয়া মাছখিনি ভাজি লওঁ, ভাজিবৰ কাৰণে মাছখিনি এতিয়া মোৰ তেলত দিয়া হৈ গৈছে। আপোনালোকে প্ৰতিটো বস্তুৱে, বতৰৰ বস্তুখিনি বতৰত খাব লাগে। আপোনাৰ সজিনা হওক, আপোনাৰ তিতাকেৰেলা হওক, এই বস্তুখিনি আমাৰ তেজৰ কাৰণে বহুতেই ভাল, সেইকাৰণে খাব লাগে। এতিয়া মাছখিনি প্ৰায় হৈ আহিব ধৰিছে, দেখিছে। এতিয়া মই দিছোঁ হালধি, তাৰপাছত নিমখ অলপ দিব লাগিব। একদম টেষ্টি মাছ, এইটো বলিয়লা মাছটো আপোনালোকে খাব, একদম খুব তেলি হয় মাছটো, খাই খুব ভাল লাগে। এতিয়া ফাইনেলি মোৰ মাছখিনি হৈ গৈছে। এতিয়া সেই একেখিনি তেলতে মই পিঁয়াজখিনি দি দিছোঁ, বহুত বেছি মই তেল ইউজ কৰা নাই, একদম কম তেলতে মই বনাইছোঁ। এতিয়া তেলত পিঁয়াজখিনি ভজা হৈ গৈছে, ভজা হোৱাৰ পাছত মই ইয়াত দিম আপোনাৰ পিঁয়াজপাত, তাৰপাছত ধনিয়া, মই আদা নহৰু পেষ্ট বনাই লৈছোঁ, গোটেইখিনি ইয়াত দিয়া হৈ গৈছে। দি পেলাই এইখিনি ভালধৰণে সংমিশ্ৰণ কৰিব লাগিব। সংমিশ্ৰণ কৰাৰ পাছত ইয়াত মই দিম আপোনাৰ বিলাহী, বিলাহীখিনি গলিব লাগে ভালধৰণে, যেতিয়া বিলাহীখিনি গলে তেতিয়া ধুনীয়াকৈ পেষ্টটো বনে। এতিয়া মই ইয়াত বিলাহীখিনি দি দিওঁ, মই সৰু বিলাহী যিটো ঘৰত আমাৰ আছে, সৰু বিলাহী আৰু যিটো ডাঙৰ বিলাহী, দুইটা বিলাহীয়ে মই লৈছোঁ। সৰু বিলাহীটো স্বাস্থ্যৰ কাৰণে খুবেই ভাল হয়, আপোনালোকে সকলোৱে জানে। এতিয়া মই হালধি এচামুচ দিছোঁ, নিজৰ পৰিমাণ অনুসৰি আপোনালোকে দিব। এতিয়া দি গোটেইখিনি সংমিশ্ৰণ কৰা হৈ গৈছে। এতিয়া ফাইনেলি বিলাহীখিনি দি দিছোঁ, বিলাহীখিনি দি গোটেইখিনি ভালদৰে বিলাহীখিনি গলিবলৈ দিম। তেতিয়া বিলাহীখিনি গলাৰ পাছত গোটেইখিনি ভালধৰণে মিক্স হৈ যায়। এতিয়া বিলাহীখিনি লাহে লাহে গলিবলৈ আৰম্ভ কৰিছে, অলপ সময় লাগিব গলোঁতে, 5 মিনিটমানত গলি যায়। এতিয়া নিমখ দিছোঁ, নিমখ এচামুচ নিজৰ পৰিমাণ অনুসৰি দিছোঁ। এতিয়া বিলাহীখিনি লাহে লাহে গলি আহি আছে। এতিয়া বিলাহীখিনি গলাৰ লগালগ মই ইয়াত সজিনা আৰু আলু সিজাই লৈছোঁ, সেইখিনি ইয়াত দিম। এতিয়া সজিনা আৰু আলুখিনি মই দি দিছোঁ। কোমল কোমল সজিনাটো খাবলৈ খুবেই টেষ্টি হয়, ইয়াত আঁহটো নোলায়। আপোনালোকে যদি বুঢ়া সজিনাটো, সেইটোও ভাল, কিন্তু সেইটো আপোনাৰ আঁহটো ওলায়, সেইকাৰণে বহুত বাচি বাচি খাব লাগে। এতিয়া কোমল সজিনাটো আপোনাৰ গোটেই একদম যিটো দাংগুটি যেনেকুৱা খাবলৈ তেনেকুৱা হৈ থাকে। এতিয়া এইখিনি অলপ সময় উতলিবলৈ দিব লাগিব। উতলি অহাৰ লগে লগে ইয়াত মই ভাজি লোৱা মাছখিনি দি দিছোঁ। মাছখিনি দি দিলে তাৰ টেষ্টটো একদম এটা আল্টিমেট টেষ্ট হৈ যায়, একদম নেক্সট লেভেল হৈ গুচি যায়। এতিয়া মাছখিনি দিয়া হৈ গৈছে। এতিয়া এইখিনি আকৌ মই অলপ সময় উতল আহিবলৈ দিম, ভালধৰণে গোটেইখিনি বস্তু সংমিশ্ৰণ হ'বলৈ মই অকণমান উতলিবলৈ দি দিছোঁ। এতিয়া ফাইনেলি লাহে লাহে উতলি আহিবলৈ ধৰিছে, এয়া লাহে লাহে উতল আহি আছে। এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকি দিওঁ, 10 মিনিটমান সময়ৰ কাৰণে ঢাকি দিছোঁ। এতিয়া ফাইনেলি মোৰ 10 মিনিট হৈ গৈছে। এতিয়া চাওঁ, ৱাও, সুস্বাদু টেষ্টি মোৰ এয়া সজিনাৰ ৰেচিপি প্ৰস্তুত হৈ গৈছে। এতিয়া এইখিনি নমাব পৰা হৈ গৈছে। এতিয়া ফাইনেলি আপোনালোকে দেখিছে মোৰ সজিনাৰ ৰেচিপি প্ৰস্তুত হৈ গ'ল। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰক, সকলো হোৱাটছআপ, ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰিব। আজিলৈ আপোনালোকক বিদায় দিছোঁ, ধন্যবাদ।